Namaskar, Swagotam Zona Sweetier Batterio Studio Poy Pranchal Protim Hazurika. Etiapiton Kobor. Patsala Doctor Ranjit Dekaar Ghorot, Petrol Bomare Akrobon Korahuse. Anandoram Boro Academy Sattadhikari Doctor Ranjit Dekaar Ghorot E Akrobon. Patsala Christonogor, Kriholo Lekapri, Turbitor, Potal Bomani Cape. Kotona Hondrobot, Patsala Rokisoki Arambopri Setodonto. Bigoton Nirbasanat, Bhobanipur Hobostir, Mitrozotor Pratiasil, Doctor Ranjit Dekaar. Bottle petrol for a Bahogri Holo Nikepura Honde, Arukir. Patsalar Prahise, Dangor Hoboto, Doctor Ranjit Dekaar Ghorot, Petrol Bumare Akrobon Kurahuse, Anandoram Burua Academy Sattadhikari, Doctor Ranjit Dekaar Ghorot, Yakrobon, Patsala Christonogor, Griholo Kokori, Durbitoi, Bottle Buman Nikepore, Egotona Hondrobot, Patsala Rokisoki, Arambokri Sehomogro, Gotona Todonto, Bigoton Nirbasanat, Bhobanipur Hobostir, Mitrozotor Pratiasil, Doctor Ranjit Dekaar. বটলত পেট্রোল ভরাই বাহকগৃহ হলো নিক্ষেপ করার সন্দেহ আরক্ষীর কারণ আমি নিজেই বহু বছর শিক্ষা লাইনত আছো শিক্ষকতা কৰি আছো কোনেও আমাক আমাৰ ঘৰলৈ ইয়াতে আমি নিজা ভাৱনত থকা আজি 11 বছৰ চলি আছে এটা হিলগুটিও কোনেও দুলিয়া নাই গতিকে আমি আচৰিত হৈ গৈছো আৰু আমি ব্যক্তিগতভাৱে এনেকুৱা কৰিব নালাগিছিল কাৰণ ব্যক্তিগত শত্ৰুতা থকা বুলি আমি কেতিয়াও ভাবিব নোৱাৰো আমাৰ অনুষ্ঠান আছে অনুষ্ঠানত ভালদৰে কাম কৰি বিভিন্ন লৰা ছোৱালীক আমি পঢ়ুৱাই উলিয়াই দিছো কিন্তু আমি জনাই নাই ভবাই নাই এনেকুৱা যে ঘটনা ঘটিব পাৰে যোৱাকালি ঘটনাটোৱে আমাক সকীয়াই দিছে যে আমি সাজু হবৰ হ'ল যে এনেকুৱা মানুহ থাকে আমি শুনি থাকোঁ বাতৰিত বেলেগৰ আমি ঘটনা শিৰোনাম হিচাপে পঢ়ি থাকোঁ কিন্তু এতিয়া আমাৰ নিজৰেই বাসগৃহত আমিয়েই শিৰোনাম হৈ গ'লোঁ তাৰ কাৰণে আমাৰ বহুত বেয়াও লাগে অসম নাগালেণ্ড সীমান্তত NSCNIMৰ শিবিৰ ধ্বংস কৰা হৈছে 14th আসাম ৰাইফলছে অভিযান চলাই ধ্বংস কৰে উগ্ৰপন্থীৰ শিবিৰটো জব্দ হৈছে AK-47 AK-56 AK-81 M16 ৰাইফলৰ লগতে ভুজন পৰিমাণৰ গুলী বাৰুদ অভিযানত NSCNৰ 4 দুৰ্ধৰ্ষ কেদাৰক আটক কৰিবলৈ সক্ষম হয় আসাম ৰাইফলছে মেৰাপানী সীমান্তৰ মিকিৰাং বস্তিত চলোৱা অভিযানত জব্দ হয় এই ভুজন পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ অসম নাগালেণ্ড সীমান্তত NSCNIMৰ শিবিৰ ধ্বংসৰ খবৰ আমি জনাইছো 14th Assam Rifles অভিযান চলাই ধ্বংস কৰে উগ্ৰপন্থীৰ শিবিৰটো জব্দ হৈছে AK-47 AK-56 AK-81 M16 ৰাইফলৰ লগতে ভুজন পৰিমাণৰ গুলী বাৰুদ অভিযানত NSCNৰ 4 যুদ্ধৰ্ষ কেদাৰক আটক কৰিবলৈ সক্ষম হয় আসাম ৰাইফলছে মেৰাপানী সীমান্তৰ মিকিৰাং বস্তিত চলোৱা অভিযানত জব্দ হয় এই ভুজন পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ এবাৰ খবৰ বিগ বি অমিতাভ বচ্চনৰ ঘৰত বোমাতংকৰ মুম্বাইৰ আন তিনি ঠাইতো বোমাতংক ডাইল 100লৈ ফোন কৰিছিল কোনো অজ্ঞাত লোকে আৰক্ষীৰ জৰুৰীকালীন নম্বৰত ফোন কৰি দিছিল মিছা খবৰ লগে লগে চাৰি স্থানতে বোমা স্কোৱাডৰ দল উপস্থিত হৈছিল অৱশ্যে ঘটনাস্থলীত চলোৱা অভিযানত বা তালাচীত কোনো ধৰণৰ বোমা উদ্ধাৰ নহ'ল এই ঘটনা সংক্ৰান্তত দুজনক আটক কৰা হৈছে শুক্ৰবাৰে সন্ধিয়া অজ্ঞাত ফোনকলক লৈ মুম্বাইত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হয় বিগ বি অমিতাভ বচ্চনৰ ঘৰত বোমাতংকৰ লগতে মুম্বাইৰ আন তিনি ঠাইতো বোমাতংকৰ সৃষ্টি হ'ল ডাইল 100লৈ ফোন কৰিছিল কোনো অজ্ঞাত লোকে আৰক্ষীৰ জৰুৰীকালীন নম্বৰত ফোন কৰি দিছিল মিছা খবৰ লগে লগে চাৰি স্থানতে বোম স্কোৱাডৰ দল উপস্থিত হৈছিল অৱশ্যে ঘটনাস্থলীত চলোৱা তালাচীত কোনো ধৰণৰ বোমা উদ্ধাৰ নহয় এই ঘটনা সংক্ৰান্তত দুজনক ইতিমধ্যেই আটক কৰা হৈছে শুক্ৰবাৰে সন্ধিয়া অজ্ঞাত ফোনকলক লৈ মুম্বাইত এই তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হয় মৰিয়নীৰ দিছৈ ভেলীত পুনৰ আগ্ৰাসী হৈ পৰিছে নগা দিছৈ ভেলীত পুনৰ অস্ত্ৰধাৰী নগাই টহল দিছে খৰিকটীয়া শ্ৰমিকক ভাবুকি অস্ত্ৰধাৰী নগা দুৰ্বৃত্তৰ দিছৈ ভেলীত খৰি লুৰিবলৈ যোৱা দুজন শ্ৰমিকক ভাবুকি নগাৰ নগাৰ ভাবুকিত কথম পিপলাই আহে খৰি লুৰিবলৈ যোৱা শ্ৰমিকসকল মৰিয়নীৰ দিছৈ ভেলীৰ খবৰ জনাইছো য'ত পুনৰ আগ্ৰাসী নগাই আতংকৰ সৃষ্টি কৰিছে দিছৈ ভেলীত অস্ত্ৰধাৰী নগাই টহল দিছে খৰিকটীয়া শ্ৰমিকক এবাৰ ভাবুকি দিছে অস্ত্ৰধাৰী নগা দুৰ্বৃত্তই দিছৈ ভেলীত খৰি লুৰিবলৈ যোৱা দুজন শ্ৰমিকক ভাবুকি নগাৰ নগাৰ ভাবুকিত কথম পি পলাই আহিবলৈ সক্ষম হৈছে খৰি লুৰিবলৈ যোৱা শ্ৰমিক আগষ্ট তাৰিখে যি শান্তি চুক্তি নামত এখন মানে নাটকৰ সৃষ্টি হ'ল এই নাটকখনৰ পিছতে আচলতে নাগা সাধাৰণ নাগা যিসকল মানে জনসাধাৰণ জনসাধাৰণখিনি অসমৰ মানুহৰ ওপৰত ক্ষোভিত হৈ পৰিছে আৰু তেওঁলোকে বিভিন্ন সময়ত মানে অসমীয়া মানুহক সন্ত্ৰাস সৃষ্টি কৰিছে যোৱা কালি সোণাপুৰ গাঁৱৰ যি দুজন ব্যক্তিক তেওঁলোকে খৰি লুৰিবলৈ যোৱা অৱস্থাত মাৰধৰ কৰিছে সেয়া আমি মানে অতি
ক্ষোভেৰে কৈছো যে তেওঁলোকে এই দিল্লীলৈ ৰাওনা অসমৰ মুখ্যমন্ত্ৰী দিল্লীত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ সৈতে অসম মিজোৰামৰ সীমা বিবাদ মীমাংসা সন্দৰ্ভত কৰিব আলোচনা অসমৰ দুই কেবিনেট মন্ত্ৰীয়ে মিজোৰাম চৰকাৰৰ বৈঠকত হোৱা সিদ্ধান্ত সন্দৰ্ভত গৃহমন্ত্ৰী অমিত শ্বাহক অৱগত কৰিব মুখ্যমন্ত্ৰীয়ে দিল্লীলৈ যোৱাৰ পূৰ্বে বৰাকৰ ৰাইজক মিজোৰামৰ বিৰুদ্ধে অৱৰোধ উঠাই ল'বলৈ আহ্বান মুখ্যমন্ত্ৰী শৰ্মাৰ অসমত অৱৰোধ কৰি থোৱা মালবাহী বাহনসমূহ মিজোৰামলৈ যাবলৈ দিবলৈ আহ্বান অসমৰ মুখ্যমন্ত্ৰী টুইটযোগে এই আহ্বান জনায় মুখ্যমন্ত্ৰী ডঃ শৰ্মাই শান্তি আৰু উন্নয়নৰ স্বাৰ্থত আগবাঢ়ি যোৱাৰ কথাও দোহাৰে মুখ্যমন্ত্ৰীয়ে অৱশ্যে তেওঁ সাংবিধানিক সীমা সুৰক্ষা বা সুৰক্ষিত কৰাৰ ক্ষেত্ৰত দায়বদ্ধতাও প্ৰকাশ কৰে এই টুইটত এবাৰ সামগ্ৰীৰ জনাঞ্চলত বন্য হস্তীয়ে মুক্ত বিচৰণ কৰিছে সামগ্ৰীৰ ভৰাগুৰিৰ ঘাঁহনি তিনিটাকৈ বনৰীয়া হাতীয়ে দল ঘাঁহ খাই থকাৰ দৃশ্য দেখা পাই শংকিত হৈ পৰিছে অঞ্চলটোৰ ৰাইজ কাৰণ এই বন্য হস্তীৰ জাকটোৱে নিশাৰ ভাগলৈ অঞ্চলটোত চলাই আহিছিল উপদ্ৰৱ শুকুৰবাৰে নিশাও ভৰাগুৰিৰ এজন লোকৰ পাকঘৰ সম্পূৰ্ণৰূপে লণ্ডভণ্ড কৰাৰ লগতে মাহটোৰ ভিতৰতে হাতীকেইটা ক্ষতিগ্ৰস্ত কৰিছে বহু লোকৰ বাসগৃহ তথা ভঁৰাল ঘৰ দিনে নিশা অব্যাহত থকা বনৰীয়া হাতীৰ উপদ্ৰৱৰ বাবে এতিয়া খেতি কৰিবলৈ বাদ দিয়াৰ উপক্ৰম হৈছে ভৰাগুৰিৰ কৃষক ৰাইজে ইয়াৰ বিপৰীতে বন বিভাগৰ লোকে নিতৌ বন্দুক আতচবাজি ফুটাই হাতীকেইটাক পাহাৰলৈ খেদি পঠিওৱাৰ আপ্ৰাণ চেষ্টা চলাই আছে যদিও কোনোপধ্যেই সফল হ'ব পৰা নাই অৱশ্যে পূৰ্বৰ দৰে বিভাগীয় কুনকি হাতীৰ জৰিয়তে বৃহত্তৰ সামগ্ৰী অঞ্চলত বিগত এমাহ ধৰি উপদ্ৰৱ চলাই থকা পাঁচোটা বন্যহস্তীক খেদি পঠিয়াবলৈ শংকিত তথা উপায়হীন ৰাইজে কাটৰ অনুৰোধ কৰিছে বিভাগীয় উচ্চপদস্থ বন বিষয়াসকলক বিশ্বৰ দ্বিতীয় আৰু ভাৰতবৰ্ষৰ ভিতৰতে সৰ্ববৃহৎ ডিটেনশ্যন কেম্পটো নিৰ্মাণ হৈ আছে গোৱালপাৰাৰ মাটিয়াত প্ৰায় 46 কোটি টকা ব্যয় সাপেক্ষে 25 বিঘা মাটিত 2018 চনৰ ডিচেম্বৰ মাহত কাম আৰম্ভ হৈছিল আৰু 2019 চনৰ ডিচেম্বৰ মাহত নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱাৰ কথা আছিল যদিও 2021 বৰ্ষৰ আধাৰো অধিক দিন উকলাৰ পিছতো সম্পূৰ্ণ নহ'ল ডিটেনশ্যন কেম্পটো যথেষ্ট লেহেমীয়া গতিৰে কাম চলা ডিটেনশ্যন কেম্পটোৰ বাতৰি যোৱা 2 আগষ্টত এই সন্দৰ্ভত News18ত সবিস্তাৰে সম্প্ৰচাৰ হৈছিল এই বাতৰিৰ পিছতেই হঠাৎ তৎপৰতা বঢ়া দেখিবলৈ পোৱা গৈছে কেম্পটোত দুদিন পূৰ্বে মাত্ৰ 10-15 জন শ্ৰমিকে কাম কৰি থকা ডিটেনশ্যন কেম্পটোত হঠাৎ নিয়োজিত হ'ল 100ৰো অধিক শ্ৰমিক চাৰিওফালে চলিছে ট্ৰেক্টৰ JCB বুলডোজাৰ এদিনতে নিৰ্মাণ হ'ল বোকাৰে পৰিপূৰ্ণ পথটো যেনিয়ে চাই তেনিয়ে কেৱল চলিছে কাম আৰু কাম কোনোৱে যদি বিল্ডিং নিৰ্মাণত ব্যস্ত আন কোনোৱে আকৌ ৰং দিয়াত ব্যস্ত অকল সেয়াই নহয় অসম আৰক্ষীৰ গৃহ নিৰ্মাণ বিভাগৰ দায়িত্বত থকা DIGৰাকীও আহি কামৰ তদাৰক কৰিছে ডিটেনশ্যন কেম্পটোত আনহাতে এক সূত্ৰৰ পৰা পোৱা খবৰ অনুসৰি অহা ছেপ্টেম্বৰ মাহতেই এই ডিটেনশ্যন কেম্পটোৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰিবলৈ কাঢ়া নিৰ্দেশ দিছে শীৰ্ষ মহলে কিন্তু কেম্পটোৰ নিৰ্মাণৰ দায়িত্বত থকা DIGৰাকীয়ে জনোৱা মতে চলিত বৰ্ষতেই নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰিব ভাৰতৰ ভিতৰতেই সৰ্ববৃহৎ ডিটেনশ্যন কেম্পটোৰ আৰক্ষীৰ উপ মহাপৰিদৰ্শকগৰাকীয়ে নিৰ্মাণ কাৰ্য লেহেমীয়া হোৱাৰ কাৰণ COVID-19ৰ পৰিৱেশ বুলি উল্লেখ কৰে ইফালে আন এক খবৰ আহি পৰিছে সেয়া হ'ল 15 আগষ্টৰ পিছত ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে স্বয়ং হিমন্ত বিশ্ব শৰ্মাই ডিটেনশ্যন কেম্পটো পৰিদৰ্শন কৰিব আৰু শেহতীয়া কাম কাজৰ বুজ ল'ব হয় আপুনিতো দেখিছে ক'ভিডৰ কাৰণে যোৱা 6 মাহ নষ্ট হ'ল এইবাৰ 3 মাহ গ'ল 9 মাহ গুচি গ'ল আৰু এই মেটেৰিয়েলবিলাক বাহিৰৰ পৰা আহে ভিলাই বিশাখাপট্টনম গতিকে ক'ভিডৰ কাৰণে গাড়ীবোৰ টাইমত লোড হোৱা নাছিল যিবিলাক আমাৰ এই আইৰণ মেম্বাৰ্ছবিলাক আছে সেইটো কাৰণে অলপ লেহেমীয়া হৈছে এতিয়া আমি এতিয়া ফটকীয়া কৰি এই বছৰৰ ভিতৰত আমি গণে গোটেই বিল্ডিংটো আমি ওলাই দিওঁ বা এই বছৰত আমি হেণ্ডঅভাৰ কৰি দিম পূৰা 15টা বেৰেক আছে ভিতৰত 15টা টাৱাৰত 200কৈ থাকিব 3000 হ'ল টোটেল আৰু ইয়াত সুবিধা চব আছে এজন মানুহৰ কাৰণে যি সুবিধা লাগে পানী পায়খানা লাইট ইলেক্ট্ৰিচিটি চব পাব স্কুল থাকিব মেডিকেল থাকিব খোৱা বোৱা থাকিব চব আছে News18ৰ বাতৰিৰ প্ৰভাৱ দীৰ্ঘদিন ধৰি লেহেমীয়া গতি তথা সামগ্ৰীয় গতিৰে কাম চলি থকা ভাৰতবৰ্ষৰ ভিতৰতে সৰ্ববৃহৎ যিটো ডিটেনশ্যন কেম্প সেই ডিটেনশ্যন কেম্পটোত দুদিন ধৰি ব্যস্ততা বাঢ়িছে দুদিন পূৰ্বে আমি বাতৰি পৰিৱেশন কৰিছিলোঁ কি ধৰণে আচলতে নিৰ্মাণ কাৰ্য চলি আছিলে এই ডিটেনশ্যন কেম্পটোৰ আৰু সেই বাতৰিৰ ইম্পেক্ট বুলি ক'ব লাগিব News18ৰ বাতৰিৰ প্ৰভাৱ News18 ইম্পেক্ট আৰু যাৰ ফলত দেখিবলৈ পোৱা গৈছে এতিয়া এনেধৰণে ব্যস্ততা বাঢ়িছে সমগ্ৰ ডিটেনশ্যন কেম্পটোতে যিটো ডিটেনশ্যন কেম্পত দুদিন পূৰ্বে মাত্ৰ 10ৰ পৰা 15 জন শ্ৰমিকে কাম কৰি আছিলে সেই ডিটেনশ্যন কেম্পটোত কিন্তু এতিয়া
এশৰো অধিক শ্ৰমিক নিয়োগ কৰা হৈছে আৰু এনেধৰণে এতিয়া দিনে নিশাই যুদ্ধকালীন প্ৰস্তুতিৰে কাম চলি থকা দেখিবলৈ পোৱা গৈছে আৰু ইয়াতে ইতিমধ্যে আহি উপস্থিত হৈছে অসম আৰক্ষীৰ গৃহ নিৰ্মাণ বিভাগৰ যি এম ডিগৰাকী ইয়াতে আহি উপস্থিত হৈছে আৰু DIG অসম আৰক্ষী DIGগৰাকীও ইয়াতে আহি উপস্থিত হৈছে তেখেতসকলৰ পৰা ভাষ্য সংগ্ৰহ কৰিবৰ কাৰণে আমি চেষ্টা কৰিম আৰু এক কথাত ক'ব লাগিব যে এক যুদ্ধকালীন প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে কিয়নো এক আমি ভিতৰুৱাভাৱে যি কথা খবৰ লাভ কৰিছোঁ এতিয়াভাৱে আনুষ্ঠানিকভাৱে তেখেতসকলে একো কথা প্ৰকাশ কৰা নাই কিন্তু অহা ছেপ্টেম্বৰ মাহৰ ভিতৰত এই সমগ্ৰ কাম শেষ কৰিব লাগিব বুলি ইতিমধ্যে ওপৰৰ পৰা নিৰ্দেশ আহিছে কিন্তু ক'ব লাগিব ইমান দিনে 2019 ডিচেম্বৰ মাহতে কমপ্লিট হ'ব লগা নিৰ্মাণ সম্পূৰ্ণ কৰিব লগা এই ডিটেনশ্যন কেম্পটোৱে 2021 চনৰ আগষ্ট মাহতো আচলতে প্ৰায় 70% কামহে হৈ আছিলে 30% কাম বাকী থকা অৱস্থাত কিন্তু লেহেমীয়া গতিৰে আগবাঢ়িছিলে আৰু এইখিনিতে স্থানীয় আকাংক্ষ লোকে অভিযোগ কৰিছিলে যে ঠিকাদাৰসমূহ আছে এই ঠিকাদাৰসমূহে কিন্তু যি ধন লাভৰ পৰা বঞ্চিত হৈছিলে যাৰ ফলৰ কাৰণে আচলতে লেহেমীয়া গতিৰে ইয়াতে সমগ্ৰ কাম কাজসমূহ আগবাঢ়িছিলে কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে তৎপৰ হৈছে অসম আৰক্ষী গৃহ নিৰ্মাণ বিভাগ আৰু তৎপৰ হৈছে ইয়াৰ লগত জড়িত হৈ থকা কৰ্তৃপক্ষ আৰু বাতৰিখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ এবাৰ অভয়পুৰীত আৰক্ষীৰ আজবকাণ্ড চুলাইমদ বিক্ৰী কৰা মহিলাক বেচাবৃত্তি ল'বলৈ নিৰ্দেশ চুলাইমদৰ বিৰুদ্ধে চলোৱা অভিযানৰ সময়ত এই মন্তব্য মহিলা আৰক্ষী কনিষ্টবলৰ আৰক্ষীৰ এনে অশোভনীয় আচৰণৰ বিৰুদ্ধে ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়া ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ পিছতেই কঠোৰ বঙাইগাঁৱৰ আৰক্ষী অধীক্ষক অভিযুক্ত মহিলা আৰক্ষী কনিষ্টবলগৰাকীক তাৎক্ষণিকভাৱে ৰিজাৰ্ভ ক্লজৰ নিৰ্দেশ দিয়া হৈছে জিলাখনৰ উপ আৰক্ষী অধীক্ষক লোনা সোণোৱালক ঘটনাৰ তদন্তৰ নিৰ্দেশ দিছে সংবাদ মাধ্যমত এই কথা জনালে আৰক্ষী অধীক্ষক স্বপ্ননীল ডেকায় তাৰ বিষয়ে আমি ইতিমধ্যে তদন্ত আৰম্ভ কৰিছোঁ মই মোৰ DSP হেডকোৱাৰ্টাৰ শ্ৰীমতী লোনা সোণোৱাল তেখেতক দায়িত্ব দিয়া হৈছে এনকোৱাৰীৰ কাৰণে আৰু ইতিমধ্যে লেডি কনষ্টেবলগৰাকীক আমি পুলিচ ৰিজাৰ্ভত ক্লজ কৰিছোঁ আৰু তেখেতৰ ওপৰত আমি একশ্যন ল'ম আৰু এনকোৱাৰী ৰিপৰ্ট পোৱাৰ পিছত তেখেতক আমি ৱাৰ্ণিং আৰু এডভাইজাৰীও আমি তেখেতক এতিয়ালৈকে ইতিমধ্যে দিছোঁৱেই আৰু বাকী এনকোৱাৰী ৰিপৰ্টত যিখিনি আহে সেইখিনি পিছত আমি একশ্যন ল'ম তেওঁক অলৰেডি ক্লজ কৰা হৈছে লেডি কনষ্টেবলগৰাকীক ক্লজ কৰাৰ পিছত এনকোৱাৰী এটা ইনিচিয়েট কৰা হৈছে আৰু মোক এনকোৱাৰীটোৰ দায়িত্ব দিয়া হৈছে গতিকে প্ৰথম আমি এনকোৱাৰীটো পৰ্যায় অনুসাৰি কৰি যাম লগতে মই এটা ষ্টেটমেণ্ট দিব খুজিম যিমানেই নহওক আনপ্ৰফেচনেল বিহেভিয়াৰটো পাব্লিক প্লেচত হয়তো আমি অলপ এভইড কৰি চলাটো ভাল আৰু এনকোৱাৰীটোত আমি চাম কি ওলায় কি হয় অলপ সোধা পোছা কৰিব লাগিব তাৰপিছতহে বাকীখিনি মন্তব্য দিব পৰা অৱস্থাত ৰহাৰ ধলিজানত এতিয়া বহি গৈছে কপিলী নদীৰ গৰা ৰহাৰ মূলপথৰ লগতে চাপৰ মুখৰ বৃহত্তৰ ধলিজান কচুৱা বামুনিজান লাওফুলাবুৰিকে ধৰি প্ৰায় 10-12খন গাঁৱলৈ আহিছে তীব্ৰ ভাবুকি স্থানীয় লোকে অনুমান কৰা মতে গাঁওখনৰ পিছফালে থকা ধলি বিলৰে ভিতৰি কপিলীৰ সংযোগ আছে যাৰ বাবে এক সুৰংগ হৈ পৰিছে এনে বৃহৎ সুৰংগ হোৱাৰ ফলতে কপিলীৰ গৰা বহি যোৱা বুলি সন্দেহ কৰা হৈছে কিয়নো ছবছৰৰ আগতেও এনে অনুৰূপ কাণ্ড সংঘটিত হৈছিল এই অঞ্চলত শেহতীয়াকৈ বিভাগীয় কৰ্তৃপক্ষই মাটি দি বাঁহেৰে ইয়াৰ প্ৰতিৰোধৰ ব্যৱস্থা কৰিছে যদিও অতি স্পৰ্শকাতৰ বিষয়টো জলসম্পদ বিভাগে বাঁহেৰে প্ৰতিৰোধৰ ব্যৱস্থা কৰাত প্ৰতিক্ৰিয়াৰহে সৃষ্টি হৈছে ইয়াৰ স্থায়ী সমাধানৰ ব্যৱস্থা নকৰিলে অচিৰেই বৃহত্তৰ অঞ্চলটো এক চৰম দুৰ্যোগত পৰাৰ আশংকা কৰা হৈছে সেয়ে স্থানীয় ৰাইজে এই ভয়ংকৰ খহনীয়াৰ স্থায়ী সমাধানৰ ব্যৱস্থা কৰিবলৈ জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকা তথা চৰকাৰক দাবী জনাইছে যিটো বহি গৈছে তাৰ স্থায়ী সমাধানৰ কাৰণে চৰকাৰৰ ওচৰত আপোনালোকৰ জৰিয়তে বিনম্ৰ অনুৰোধ আমাৰ সমূহ গাঁওবাসীৰ যে প্ৰায় 300-400 মিটাৰ ধৰি পেলাই যদি পুনৰ আকৌ বোল্ডাৰিং পিচিং কৰি পেলাই স্থায়ী সমাধান এটা কৰোঁতে গাঁওখন ৰক্ষা পৰিব কাৰণ এই মাথাউৰিটোৱে একে বামুনিজান কচুৱা ধলিজান ভক্সন আহঁতগুৰিলৈকে কভাৰ কৰিছে কেৱল দেখা পাইছে আপোনালোকে আৰু প্ৰায় 3 ফুটমান বাকী আছে তাৰ বাহিৰে যদি নদী কেনেবাকৈ বাৰিষা বুলি পেলাই ভৰ বাঢ়িবলৈ লয় তেতিয়াহ'লে গৰা খহি বুলিলে গোটেই পথটো নিশ্চিন্ন হৈ যাব গৈ ইফালে আপোনাৰ চেণ্ট্ৰেলৰ ৰেল লাইনো স্পৰ্শ কৰিব ধৰ্মটোল আহঁতগুৰিলৈকে কভাৰ কৰিব গতিকে আপোনালোকে অনতিপলমে চৰকাৰক আমি আমাৰ সমূহ গাঁওবাসী তথা গাঁও উন্নয়ন সমিতিৰ সভাপতি হিচাপে মই বিশেষভাৱে অনুৰোধ কৰোঁ ইয়াৰ তৎকালীন ব্যৱস্থা স্থায়ী ব্যৱস্থা গ্ৰহণ কৰি ইয়াক আমাক পৰিত্ৰাণ কৰক সমূহ গাঁওবাসীক যাতে ৰক্ষা কৰে ভাৰতীয় তেল নিগমৰ গ্ৰাহকলৈ বিশেষ সুবিধা এতিয়াৰে এটা মিছ কল দি লাভ কৰিব গেছৰ সংযোগ তেল নিগমৰ গেছৰ সংযোগৰ বাবে নম্বৰ মুকলি কৰা হৈছে আমি সেই নম্বৰটো আপোনাক জনাব বিচাৰিছোঁ 8454 9
8455555 এই নম্বৰত মিছ কল দিলে পাব গেছৰ সংযোগ দুটা চিলিণ্ডাৰ থকা গ্ৰাহকলৈ বিশেষ সুবিধা দ্বিতীয়টো চিলিণ্ডাৰ নোপোৱালৈ গ্ৰাহকক দিব 5 কিলোৰ সৰু চিলিণ্ডাৰ নুনমাটিৰ ইণ্ডিয়ান অইলৰ কাৰ্যালয়ত এই আঁচনিৰ আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰা হয় ভাৰতীয় তেল নিগমৰ অধ্যক্ষ এছ এম ভাইডিয়াই শুভ উদ্বোধন কৰে এই কাৰ্যসূচীৰ जिसके पास कनेक्शन नहीं है वो एक मिस्ड कॉल देगा तुरंत उसके पास वो रीजन का डिस्ट्रीब्यूटर्स का फ़ोन आएगा उनका डिटेल्स लेने के लिए उसके पास आदमी भेजेगा अपना डिलीवरी वैन भेजेगा एक दिन के अंदर दो दिन 48 घंटे के अंदर उसको कनेक्शन मिलेगा नया कनेक्शन मिल जाएगा और एक जो दूसरा हमारा जो आज इनिशिएटिव जो लॉन्च हुआ है वो है DBC के लिए DBC माने डबल बॉटल कनेक्शन सबके घर में दो सिलेंडर होता है जो एक सिलेंडर ख़त्म होने के बाद दूसरा जब बुक करते हैं एक दिन लगेगा हो सकता है दो दिन लगे उतने दिन रसोई में काम चलना चाहिए तो दूसरा सिलेंडर होता है अभी उसके लिए भी कस्टमर को किसी के पास जाने की ज़रूरत नहीं है किसी को कॉल करने की ज़रूरत नहीं है जब भी आपके घर में आएगा डिलीवरी बॉय सिलेंडर लेके उसको मालूम है आपके पास दूसरा सिलेंडर है कि नहीं है तो साथ में एक छोटा सिलेंडर लेके आएगा जिसको छोटू बोलते हैं हम लोग वो छोटा अगर आपके पास आप लेना चाहते हो तो फेस टू फेस हैंड टू हैंड आप फॉर्मेलिटीज वहीं का वहीं पूरी करके ले सकते हो সমাগত 15 আগষ্টক লৈ সষ্টম হৈ পৰিছে ওদালগুৰি জিলা প্ৰশাসন উগ্ৰপন্থী তথা দুষ্কৃতিকাৰীয়ে যাতে কোনো ধৰণৰ কুটাঘাতমূলক কাম কৰিব নোৱাৰে তাৰ বাবে বিভিন্ন স্থানত নাকা চেকিং বহুৱাই সৰু বৰ্ষকলৈ বাহনতেই তালাচী চলাইছে আৰক্ষীয়ে বিশেষকৈ অৰুণাচল আৰু ভাৰত ভূটান সীমান্ত হোৱাৰ বাবে জিলাখনত দুষ্কাৰ্য ৰোধৰ বাবে এই তালাচী অভিযান কটকটীয়া কৰা পৰিলক্ষিত হৈছে অধিক জনাব আমাৰ সাংবাদিক ৰিপুঞ্জয় সমাগত 15 আগষ্ট আৰু সেই 15 আগষ্টক লৈ ওদালগুৰি আৰক্ষী আৰু লগতে প্ৰশাসন সম্পূৰ্ণৰূপে সষ্টম হোৱা পৰিলক্ষিত হৈছে ভাৰত ভূটান সীমান্তৱৰ্তী এই ৰৌটা অঞ্চলত এইদৰে ওদালগুৰি জিলাৰ আৰক্ষীৰ নেতৃত্বত এইদৰে তেওঁলোকে যি তালাচী চলাই থকা পৰিলক্ষিত হৈছে মোৰ কেমেৰা সহযোগে দেখুৱাই আছে যিহেতু 15 আগষ্টত কিবা কুটাঘাত হ'ব পাৰে আৰু সেই কুটাঘাতৰ প্ৰতি লক্ষ্য ৰাখি এইদৰে আচলতে তেওঁলোকে এই চেকিং কৰা পৰিলক্ষিত হৈছে নাকা চেকিং লগাইছে আৰু মোৰ লগত আৰক্ষী বিষয়া আছে তেওঁৰ পৰা মই জানিব বিচাৰিম যে আচলতে প্ৰতিখন গাড়ী তন্ন তন্নকৈ পৰীক্ষা কৰা হৈছে যিহেতু 15 আগষ্টত যাতে কোনো ধৰণৰ 15 আগষ্টৰ আগত বা কোনো ধৰণৰ উগ্ৰপন্থী সংগঠনে যাতে কুটাঘাত কৰিব নোৱাৰে তাৰ বাবে সম্পূৰ্ণ সষ্টম হোৱা পৰিলক্ষিত হৈছে এইদৰেই আচলতে প্ৰতিখন গাড়ী তন্ন তন্নকৈ তেওঁলোকে পৰীক্ষা কৰি আছে আৰু এইদৰেই ওদালগুৰি জিলাৰ ৰৌটাত সৰু বৰ বাহন যি দুচকীয়াৰ পৰা চাৰিচকীয়া সকলো বাহনেই আচলতে এইদৰেই তেওঁলোকে পৰীক্ষা কৰি আছে মোৰ লগত আৰক্ষী বিষয়াগৰাকী আছে দাদা এই কি কি গাড়ী আছে আপোনালোকে কি কি কেনেকুৱা চেক কৰিছে হয় আমি প্ৰতিখন গাড়ীয়ে চেক কৰি আছোঁ প্ৰতিখন গাড়ী যে 15 আগষ্টৰ উপলক্ষে আমি প্ৰতিখন বাহনে চেক কৰি আছোঁ যাতে কোনো কুটাঘাতমূলক হ'ব নোৱাৰে যাতে সন্ধিয়ালৈকে থাকিব আৰু এজন হেৰি আছে এইদৰে আচলতে সকলো গাড়ীয়ে তন্ন তন্নকৈ পৰীক্ষা কৰিছে দাদা কি কি চাইছে দেখি চাইছোঁ তাৰপিছত মোনা চোনা চাইছোঁ কিহৰ 15 আগষ্টৰ কাৰণে 15 আগষ্টৰ কাৰণে হয় আচলতে 15 আগষ্টত যাতে পূৰ্ণ যাতে সম্পূৰ্ণ সুৰক্ষিতভাৱে যাতে কোনো ব্যাঘাত নজন্মাকৈ 15 আগষ্টো পালন কৰিব পৰা যায় তাৰ বাবে এইদৰে আচলতে এই বাহনসমূহ সম্পূৰ্ণৰূপে তন্ন তন্নকৈ তালাচী চলাইছে এক প্ৰকাৰ ক'বলৈ গ'লে এক যি গাড়ী আহিছে যে বিভিন্ন ওদালগুৰি জিলা ভাৰত ভূটান সীমান্তৱৰ্তী অঞ্চলত অৰুণাচলৰ পৰা গাড়ী সোমাই বা ভূটান অঞ্চলৰ পৰাও গাড়ীবিলাক আহে গতিকে এই অঞ্চলত বিভিন্ন অৰুণাচলৰ লগত যিহেতু জড়িত পথ এই পথটোতেই আচলতে বিভিন্ন কুটাঘাত সৃষ্টি কৰিব পাৰে বা মূলতঃ ওদালগুৰি জিলাত কুটাঘাতৰ সৃষ্টি কৰিব পাৰে কোনোবা দুষ্কৃতিকাৰীয়ে বা উগ্ৰপন্থীয়ে গতিকে সেয়ে এই অঞ্চলত যিমান বাহন আহিছে এই অঞ্চলৰ পৰা বা যি অৰুণাচলৰ পৰা যিবিলাক বাহন আহিছে বা ওদালগুৰি জিলাত যিবিলাক বাহন প্ৰৱেশ কৰিছে সম্পূৰ্ণ সেই বাহনসমূহ নেটৱৰ্ক 18 ফেডাৰেল বেংকৰ সঞ্জীৱনী কাৰী কোভিডৰ কবলত পৰা দেশৰ সকলো জিলা ভ্ৰমি পৰিছে ভেকচিনৰ গুৰুত্বৰ বিষয়ে সজাগতা সৃষ্টিৰ প্ৰয়াসত আহক আমাক সহযোগ কৰক আমাৰ সঞ্জীৱনী কাৰীখন আজি কৰিছে চাওক আজি 7 আগষ্ট 2021 নাছিক খানগাঁও পিণ্ট এইসমূহ অঞ্চল ভ্ৰমণ কৰি ফুৰিছে অলিম্পিকত ভাৰতে আজি 2টা পদক জিকাৰ সুযোগ আছে যাৰ ভিতৰত আছে জেভলিন থ্ৰোৱাৰ এথলিট নীৰজ চোপ্ৰা আৰু মল্লযোদ্ধা বজৰং পুনিয়া
এথলেটিক্সত নীরজ চোপড়ায় আজি পুরুষের জেভলিন থ্রো ফাইনেলত অংশ লব। আবেলি 4:30 বজার পর হব এই জেভলিন থ্রোর খেল। ইফালে মল্লযুঁজ বা কুস্তিত বজরং পুনিয়াই পুরুষের 65 কিলোগ্রাম ফ্রি স্টাইলত ব্রোঞ্জ পদকর ম্যাচত অংশ লব। আবেলি 3:15 আরম্ভ হব কুস্তির খেল। আজি পুৱা দুর্দান্ত প্রদর্শনের গল্ফর ফাইনেলত প্রবেশ করেও চতুর্থ স্থানতে স্তব্ধ হল ভারতের আদিতি অশোক। আর ইয়ার সময় হয়েছে এটার বাতরির বিদায় লওয়ার। নমস্কার।